নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে খবৰ আপোনালোকৰ খবৰ নিশ্চয় সকলোৰে ভাল আৰু মোৰো বৰ্তমান ভালেই চ' আজি ভিডিঅ'টো এতিয়া ৰাতিপুৱা ভাগৰ পৰাই ষ্টাৰ্ট কৰি লৈছোঁ আৰু পোনপ্ৰথমে সকলোকে গুড মৰ্ণিং ভিডিঅ'টো মই এতিয়াই যিহেতু কৰি আছোঁ সেইকাৰণে সকলোকে গুড মৰ্ণিং দি লৈছোঁ বাকী এতিয়া ধুনীয়াকৈ গা পা ধুইম বুলি আহিলোঁ ইফালে মোৰ চোৰ আজি ধুনীয়াকৈ ধুই দিছোঁ আৰু কামো হোৱাই নাই বাৰু এতিয়া মানে বিচনা চিনা পাৰিবলৈ আছে সেইবোৰ এতিয়া কামত এতিয়া লাগোঁ ভাবিলোঁ আজি দিনটো আপোনালোকক ধুনীয়াকৈ দেখাম আৰু ডেইলি ভ্লগেই হ'ব চ' ভিডিঅ'টো চাই যাব আগলৈ বোলো তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আনফালে গাই ৰাতিপুৱা ব্ৰেকফাষ্টত খাবৰ বাবে মই বনাই আছোঁ ভাত ভাজি এতিয়া চব্জিখিনি ধুনীয়াকৈ ভাজি লৈছোঁ ইয়াতে মই জালুক অকণমান দি দিছোঁ কাৰণ জালুক দিলে মানে কি হয় মানে ভাত ভাজি অকণ বেছি ভাল লাগে আৰু খাবলৈ অকণমান জ্বলা জ্বলা ফ্লেভাৰটো আহে যে বাকী সেয়া এনেকৈ চিম্পুলকৈ বনাম নহৰু দি দিছোঁ দেই তেলতে নহৰু পিঁয়াজ এনেকৈ বাকী এইখিনিতে বনাই আছোঁ মটৰো দি দিলোঁ ধুনীয়াকৈ আৰু এইফালে ৰুটি বনাই আছোঁ ৰুটি মানে মই নাখাওঁ মাহঁতৰ কাৰণে ৰুটি বনাইছোঁ এক্সট্ৰাকৈ এইফালে ভাত ভাজি অলপো বনাই ল'লোঁ ধুনীয়াকৈ এইখিনি ৰুটিখিনি এতিয়া মোৰ হৈ গ'ল বনাই এইফালে মোৰ ভাত ভাজিও ৰেডি হৈ গ'ল এতিয়া এইখিনি খাই লওঁ আৰু ধুনীয়াকৈ আৰু গাইচ এতিয়া বনাই আনিলোঁ গাখীৰ চাহ এনেকৈ দুপৰীয়া সময়ত গাখীৰ চাহ খাই কোনে কোনে ভাল পায় মই বহুত বেছি ভাল পাওঁ বেলেগ টাইমত নহয় অকল দুপৰীয়া টাইমতে খাওঁ আৰু এতিয়া হাঁহৰ মাংসখিনি বনাবৰ বাবে মই তেলতে ধুনীয়াকৈ তেজপাত লং ইলাচি ডালচেনি অকণমান খুন্দি পেলাই দি দিছোঁ দেই তেতিয়া মানে ফ্লেভাৰটো বহুত বেছি ভাল লাগে মাংসৰ আৰু এতিয়া ইয়াত দেখিব পিছে পিঁয়াজখিনি দি দিছোঁ পিঁয়াজ অকণমান সৰহকৈ ল'ব আৰু পিঁয়াজখিনি একেবাৰে গ'ল্ডেন ব্ৰাউন নোহোৱা পৰ্যন্ত আপোনালোকে এনেকৈ পিঁয়াজখিনি ভালদৰে ভাজি ল'ব আৰু তাৰপিছতে মাংসখিনি এনেকৈয়ে দি দিব তেলতে এতিয়া মাংসখিনি খুব ধুনীয়াকৈ ভাজি ল'ব লাগিব কাৰণ মানে কি হয় হাঁহৰ মাংস হওক যিকোনো মানে ছাগলী মাংস মই মানে প্ৰায় মানে এনেকেই বনাওঁ ভালকৈ এনেকৈ ভাজি ল'ব লাগে মাংসখিনি আৰু এতিয়া দেখিব পাইছে এইখিনি ধুনীয়াকৈ এতিয়া মই ভাজি আছোঁ একেবাৰে ৰঙচুৱা নোহোৱা পৰ্যন্ত কমেও পোন্ধৰ বিছ মিনিটমান ভাজিছোঁ আৰু এতিয়া ইয়াতে দি দিছোঁ মই আদা নহৰু আৰু শুকান জলকীয়া পেষ্ট ধুনীয়াকৈ পেষ্টটো এতিয়া এনেকৈ দি দিছোঁ আৰু এইখিনিতে খুব ধুনীয়াকৈ ভাজি ল'ব লাগিব খুব ধুনীয়াকৈ ভজাৰ পাছত মই এতিয়া দিছোঁ ধনিয়া ধনিয়াখিনি আপোনালোকে এনেকৈয়ে পোনপ্ৰথমে দি দিবচোন খুব ভাল লাগে ফ্লেভাৰটো আৰু ইয়াত দেখিব পাইছে এতিয়া এইখিনি মই এতিয়া ধুনীয়াকৈ ভাজি লৈছোঁ এতিয়া ধনিয়াখিনি দিয়াৰ লগে লগে মানে বহুত বেলেগ এটা গোন্ধ আহি যায় ভাল লাগে আৰু মছলাখিনি মই আগতীয়াকৈ ৰেডি কৰি ৰাখিছিলোঁ ইয়াতে নিমখ হালধি জলকীয়া গুড়ি জিৰা গুড়ি আৰু অকণমান ৰেড চিলি পাউডাৰ তেনেকৈ আৰু গোটেইখিনি মছলাই দি দিছোঁ গৰম মছলাও দি দিছোঁ ধুনীয়াকৈ মছলাখিনি দিয়াৰ পাছত অলপ টাইম ভাজাৰ পাছতে এইখিনিতে মই আলু আৰু কোমোৰা দি দিছোঁ এতিয়া জালুকৰ গুড়ি অলপমানো সৰহকৈ দিছোঁ কাৰণ হাঁহৰ মাংসত জালুকৰ গুড়ি অকণমান সৰহকৈ দিব লাগে আৰু এতিয়া মাংসখিনি ধুনীয়াকৈ বনাই আছোঁ এইফালে আনফালে মই গাজৰৰ অকণমান ক্ষীৰো আজি বনাইছিলোঁ পিছত মই ৰেচিপিটো দিম বাৰু অকণমান আপোনালোকক এনেকৈ দেখাই দিছোঁ আজি আৰু সেয়া আৰু আপোনালোকে গাজৰৰ পায়স খাই ভাল পায়নে মই বহুত ভাল পাওঁ সেইকাৰণে আজি বনাইছোঁ সেইফালে মোৰ হাঁহৰ মাংস বনাই ৰেডি একেবাৰে আপোনালোকে এনেকৈ হাঁহৰ মাংস বনাই খাইছেনে জনাবচোন দেই মোৰ ষ্টাইলত অকণমান আপোনালোকক আজি দেখালোঁ এনেকৈ হাঁহৰ মাংস বনাই বনাই খালে বহুত ভাল লাগে আৰু মাংসখিনি বহুত বেছি টাইম অলপমান ভাজিব লাগে মোৰ মানে দুঘণ্টা মানে লাগিছে হাঁহৰ মাংসখিনি বনাওঁতে কাৰণ বেছিকৈ ভাজিলে আৰু মানে ভালকৈ যদি সিজন হয় খুব বেছি পাৰফেক্ট হয় মাংসখিনি চ' এতিয়া যিহেতুকে বনাই মেলি হ'ল এতিয়া ভাত পানী খাই পেলাই আপোনালোকক লগ পাই আছোঁ ছ' গাইজ খাই বৈ আহিলোঁ ভাত পানী খাই বহি এতিয়া অকণমান বিচনাখনতে অকণমান বাগৰোঁ বুলি ভাবিছোঁ মানে যিহেতুকে সদায় মানে আৰু তেনেকৈ অকণমান টোপনি যোৱা নহয় কিন্তু অকণমান ৰেষ্ট লওঁ আৰু ভাটি পেলাই অকণমান ৰেষ্টটো লোৱা অকণমান জৰুৰী হয় ন চ' অকণমান এতিয়া এনেই অকণমান শুম আৰু মায়ে ফালে কামত লাগি আছে মাক অকণমান হেল্প কৰি মেলি মই এতিয়া আহিছোঁ মানে আচলতে আমাৰ যিহেতুকে জামু গছজোপা আছে যে ইমান বেছি পাত সৰে আপোনালোকক আগতে দেখাইছোঁ নহয় সেই পাতবিলাক মানে শাৰী শাৰী অন্তই কৰিব নোৱাৰোঁ আৰু বেছি পাত চাত মানে কৰি থাকিলেও বৰ অশান্তি লাগে ন মানে চাফা হৈ থাকিলে ভাল লাগে আচলতে চ' সেইকাৰণে এতিয়া মায়ে এইফালে মাতিবেলাৰ সময়ত এতিয়া সেয়া জ্বলাই আছে পাতবিলাক ময়ো মাক অকণমান সহায় কৰি মেলি আহিলোঁ চ' এতিয়া মই অকণমান এতিয়া শুম আৰু অঁ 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 মাৰি আছোঁ এইফালে মায়ে মাতি আছে মানে বালে ফোন কৰিব দিছে তাকে এতিয়া তাই আহি পোৱাহি নাই যে সেইকাৰণে আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু মই গাজৰৰ যিটো মানে পায়স বনালোঁ সেইটো মই পিছত দিম বাৰু ভিডিঅ' আৰু মানে মাংস যিটো বনালোঁ সেইটো বাৰু দেখামেই আজি সেইটো দেখাম কেনেকৈ কি বনালোঁ আৰু সেয়াই আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু এতিয়া নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই